অবশেষত পাকিস্তানে নিজৰ ভুল স্বীকাৰ কৰিলে ভাৰতবৰ্ষৰ সন্মুখত হিৰণত হ'ল পাকিস্তান 1999 চনত পাকিস্তানে যি কাৰ্গিল আক্ৰমণ কৰিছিল অনাধিকৃতভাৱে প্ৰৱেশ কৰিছিলে পাকিস্তানী সেনা তথা সন্ত্ৰাসবাদী ভাৰতবৰ্ষৰ কাশ্মীৰত আৰু সেয়া যে এক ভুল আছিল আৰু সেয়া যে লাহোৰ ঘোষণাপত্ৰৰ বিৰুদ্ধাচৰণ আছিল বা লাহোৰ ঘোষণাপত্ৰ সেই কাৰ্যৰ যোগেদি পাকিস্তানে ভংগ কৰিছিল সেই কথা পাকিস্তানৰ শাসক দলৰ মুৰব্বী নৱাজ শ্বৰীফে নিজ মুখেৰে স্বীকাৰ কৰিছিল নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা সকলোকে স্বাগতম জনাইছোঁ এক বিশ্লেষণ আগবঢ়াব বিচাৰিছোঁ পাকিস্তানৰ এই পদক্ষেপৰ এতিয়া প্ৰাসংগিক প্ৰশ্নটো ভাৰতবৰ্ষত নতুন এখন চৰকাৰ গঠন হোৱাৰ আগমুহূৰ্তত কাৰণ ভোটগণনা অনুষ্ঠিত হ'ব অহা 4 জুন তাৰিখে তাৰ প্ৰাক মুহূৰ্তত পাকিস্তানে নিজৰ ভুল কিয় মানি ল'লে ভীতিগ্ৰস্ত হৈছে নেকি পাকিস্তান ভাৰতবৰ্ষৰ নতুন যিখন চৰকাৰ হ'ব সেই চৰকাৰখনৰ পৰা এই বিশ্লেষণ আগবঢ়াবলৈ আমি কিছু বুৰঞ্জীৰ পৃষ্ঠা লুটিয়াব লাগিব 1998 চনত যেতিয়া সংযুক্ত মৰ্চাৰ চৰকাৰৰ পতন হৈছিল নতুনকৈ নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত বিজেপিয়ে লাভ কৰিছিল 182খন আসন আৰু অটল বিহাৰী বাজপেয়ী প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত হৈছিল এপ্ৰিলৰ 17 তাৰিখে 1998 চনৰ এপ্ৰিলৰ 17 তাৰিখে প্ৰধানমন্ত্ৰীৰ দায়িত্ব লৈছিল অটল বিহাৰী বাজপেয়ীয়ে 1998 চনত প্ৰধানমন্ত্ৰীৰ দায়িত্ব লৈয়ে বাজপেয়ীয়ে বিচাৰিছিল ভাৰতবৰ্ষ পাৰমাণৱিক শক্তি হিচাপে ভাৰতবৰ্ষৰ আত্মপ্ৰকাশ হওক আৰু সেই সময়ত মিছাইল মেন APJ আব্দুল কালাম আছিলে গতিকে APJ আব্দুল কালামৰ সহযোগত ভাৰতবৰ্ষই 1998 চনৰ মে' মাহত 11 মে' তাৰিখে পোখৰাণত পাৰমাণৱিক শক্তিৰ পাৰমাণৱিক বোমাৰ পৰীক্ষা কৰিছিল পোখৰাণটো বুলি যাক কোৱা হয় কাৰণ ইয়াৰ পূৰ্বে 1970ৰ দশকত প্ৰধানমন্ত্ৰী তেতিয়াৰ তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ পৃষ্ঠপোষকতাত ভাৰতবৰ্ষই প্ৰথমটো পাৰমাণৱিক শক্তিৰ পৰীক্ষা কৰিছিল দ্বিতীয়বাৰ পাৰমাণৱিক বোমাৰ পৰীক্ষা কৰি 1998 চনত ভাৰতবৰ্ষ বিশ্বৰ এখন অন্যতম পাৰমাণৱিক শক্তিসম্পন্ন দেশলৈ ৰূপান্তৰ হৈছিল আৰু তাৰ কিছুদিনৰ পাছতে 28 মে' তাৰিখে পাকিস্তানে পাৰমাণৱিক শক্তিৰ পৰীক্ষা কৰিছিল অৰ্থাৎ পাকিস্তানেও গোপনভাৱে পাৰমাণৱিক বোমা প্ৰস্তুত কৰি আছিল এ কিউ খান পাকিস্তানৰ যি এটমিক ছাইণ্টিষ্ট এ কিউ খানৰ পৃষ্ঠপোষকতাত পাকিস্তানেও গোপনে পাৰমাণৱিক বোমা প্ৰস্তুত কৰি আছিল মাত্ৰ পৰীক্ষা কৰিবলৈ পৰীক্ষা কৰা নাছিল তেওঁলোকে আৰু ভাৰতবৰ্ষই যেতিয়া পৰীক্ষা কৰিলে তাৰ কেইদিনমানৰ পাছতে পাকিস্তানেও পৰীক্ষা কৰিলে অৰ্থাৎ দুখন শত্ৰুৰ ৰাষ্ট্ৰ যি দুখন দেশে বহুবাৰ যুদ্ধ কৰিছে 1970 চনত ভাৰত পাকিস্তানৰ যুদ্ধত ভাৰতবৰ্ষ জয়ী হৈছিল পাকিস্তানক দ্বিখণ্ডিত কৰিছিল বাংলাদেশৰ জন্ম হৈছিল সেই দুখন দেশ 1998 চনত 1 মাহৰ ভিতৰতে পাৰমাণৱিক শক্তিসম্পন্ন দেশলৈ ৰূপান্তৰ হৈছিলে আৰু ইয়াৰ কাৰণে এক চেপা উত্তেজনা কেৱল দক্ষিণ পূব এছিয়াতে নহয় সমগ্ৰ বিশ্বত চেপা উত্তেজনাই বিৰাজ কৰিছিল টেনশ্যনৰ সৃষ্টি হৈছিল এই দুখন দেশৰ মাজত আৰু যিহেতু অটল বিহাৰী বাজপেয়ী এজন ষ্টেটছমেন আছিলে তেওঁৰ বিদেশ নীতি কিছু পৃথক আছিলে বাজপেয়ী সদায় বিচাৰিছিল পাকিস্তানৰ কাৰণে এক বন্ধুত্বপূৰ্ণ সম্পৰ্ক সেইকাৰণে পিছৰটো বছৰত 1999 চনৰ ফেব্ৰুৱাৰী 20 তাৰিখে এখন বাছ লৈ তেওঁ পাকিস্তানলৈ যাত্ৰা আৰম্ভ কৰিলে সেই দিল্লীৰ কাশ্মীৰী গেটৰ পৰা সেই যাত্ৰা আৰম্ভ হ'ল আৰু সেই যাত্ৰাৰ গন্তব্য স্থান আছিল লাহোৰ কাশ্মীৰৰ পৰা পাঞ্জাব পাঞ্জাৱৰ পৰা অমৃতসৰ অমৃতসৰৰ পৰা ৱাঘা বৰ্ডাৰ আৰু ৱাঘা বৰ্ডাৰ হৈ পাকিস্তানত সেই বাছখন প্ৰৱেশ কৰিলে মৈত্ৰী বাছ বুলি ক'ব পাৰি বন্ধুত্বপূৰ্ণ সম্পৰ্ক স্থাপন কৰিবলৈ সেই বাছখনত বাজপেয়ী স্বয়ং বাজপেয়ী সেই বাছখনৰ এগৰাকী অন্যতম যাত্ৰী আছিলে আৰু বহুকেইগৰাকী সেই সময়ৰ গণ্য মান্য ব্যক্তি বাজপেয়ীৰ সহযাত্ৰী আছিলে দেৱানন্দকে ধৰি জাভেদ আখতাৰ আছিলে দেৱানন্দ আছিলে কপিল দেৱ আছিলে সেই ধৰণৰ বহু লোক সেই বাছখনত বাজপেয়ীৰ সহযাত্ৰী হৈছিল আৰু পাকিস্তানত এক ৱাৰ্ম ৱেলকাম এক স্বাগতম জনোৱা হৈছিল বিপুলভাৱে স্বাগতম জনোৱা হৈছিল অটল বিহাৰী বাজপেয়ীক আৰু বাজপেয়ী সেই প্ৰৱেশে পাকিস্তানত পাকিস্তানত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰিছিল দুয়োখন দেশৰ মাজত লাহোৰ ঘোষণাপত্ৰ স্বাক্ষৰিত হৈছিল আৰু সেই ঘোষণাপত্ৰৰ যোগেদি কাশ্মীৰৰ বিষয়টোক পৃথকে ৰাখি দুয়োখন দেশৰ মাজত যাতে বাণিজ্যিক সম্বন্ধ স্থাপন হয় দুয়োখন দেশৰ লোকসকল যাতে কোনো বাধাৰ সন্মুখীন নোহোৱাকৈ আনখন দেশলৈ যাব পাৰে সেই ধৰণৰ এক ব্যৱস্থাৰ পোষকতা কৰা হৈছিলে আৰু দুয়োখন দেশক পৰ্যায়ক্ৰমে ডি নিউক্লিয়াৰাইজড কৰাৰ এক প্ৰতিশ্ৰুতি সেই ঘোষণাপত্ৰত আছিলে কিন্তু মন কৰিব ফেব্ৰুৱাৰী 20 তাৰিখে ভাৰতবৰ্ষৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল লাহোৰলৈ বাজপেয়ীয়ে ফেব্ৰুৱাৰী 21 তাৰিখে লাহোৰত সেই লাহোৰ ডিক্লেৰেশ্যন দুয়োখন দেশে স্বাক্ষৰ কৰিছিল প্ৰতিনিধিয়ে স্বাক্ষৰ কৰিছিল দুয়োখন দেশৰ প্ৰধানমন্ত্ৰীৰ উপস্থিতিত কিন্তু তাৰ এমাহৰ পিছতে মাৰ্চ মাহত সেই সময়ত পাকিস্তানৰ
সেনাৰ মুৰব্বী আছিল জেনেৰেল পারভেজ মুশাৰফ, যি পারভেজ মুশাৰফে পিছত সেনাৰ অভ্যুত্থানৰ যোগেদি পাকিস্তান দখল কৰিছিল, পাকিস্তানৰ ৰাষ্ট্ৰপতি হৈছিল। মিলিটাৰী কু কৰি পাকিস্তানৰ ৰাষ্ট্ৰপতিৰ তেওঁ দায়িত্ব নিজেই ল'বলৈ সক্ষম হৈছিল আৰু নবাব শরীফক তেওঁ আঁতৰাই বিদেশলৈ প্ৰেৰণ কৰিছিলে। সেয়া অন্য বিষয়, বিগত পৰৱৰ্তী সময়ত সেইবোৰৰ বিশ্লেষণ আগবঢ়াম। কিন্তু এই বিশ্লেষণ, আজিৰ বিশ্লেষণ আগবঢ়াইছোঁ মূলত পাকিস্তানে ভুল স্বীকাৰ কৰাৰ প্ৰসংগটোক লৈ। লাহোৰ ডিক্লেৰেশ্যন, লাহোৰ ঘোষণা পত্ৰ স্বাক্ষৰিত হ'ল ফেব্ৰুৱাৰী মাহত। এতিয়া মাৰ্চ মাহলৈ আহোঁ। মাৰ্চ মাহত পারভেজ মুশাৰফৰ পৃষ্ঠপোষকতাত ভাৰতবৰ্ষৰ, বিশেষকৈ কাশ্মীৰৰ দ্ৰাস বেটেলিক বা কাৰ্গিল ছেক্টৰত ছেক্টৰত গোপনে প্ৰৱেশ কৰি, অনাধিকৃতভাৱে প্ৰৱেশ কৰিলে পাকিস্তানৰ পৃষ্ঠপোষকতাত কিছু সন্ত্ৰাসবাদীয়ে, আৰু তেওঁলোকক সহযোগ কৰিলে পাকিস্তানৰ নৰ্দাৰ্ণ লাইট ইনফেণ্ট্ৰীৰ সেনাবাহিনীয়ে, আৰু বহুকেইটা মাউণ্টেইন পিক পাকিস্তানে ইতিমধ্যে দখল কৰিলে অতি সংগোপনে। ভাৰতীয় চোৰাংচোৱা সংস্থাৰ হাতত সেই বিষয়ে তাৎক্ষণিকভাৱে সবিশেষ তথ্য নাছিলে। ভাৰতবৰ্ষই কালক্ৰমত সেই তথ্য লাভ কৰিলে। তাৰো এক অন্য এক কাহিনী আছে, সেই কাহিনীৰ বিশ্লেষণ পৰৱৰ্তী সময়ত আগবঢ়াম। ভাৰতবৰ্ষই তথ্য পোৱা মাত্ৰকে ভাৰতবৰ্ষৰ তাৎক্ষণিক দায়িত্বটো আছিলে অনাধিকৃতভাৱে এই যি প্ৰৱেশ, সেই প্ৰৱেশক প্ৰতিহত কৰা, আৰু যিকেইটা মাউণ্টেইন পিক, পাহাৰৰ শিখৰ পাকিস্তানৰ পৃষ্ঠপোষকতাত সন্ত্ৰাসবাদীয়ে দখল কৰিলে, পাকিস্তানৰ লাইট নৰ্দাৰ্ণ লাইট ইনফেণ্ট্ৰীৰ অধীনত দখল কৰা হ'ল সেইকেইটা পিক মুক্ত কৰি পুনৰ ভাৰতৰ দখললৈ অনা। তেতিয়াকৈ এক ৰাজনৈতিক সংকটে ভাৰতবৰ্ষত দেখা দিলে। সেই ৰাজনৈতিক সংকটটো হৈছে যিখন মিলিজুলি চৰকাৰ বাজপেয়ীৰ নেতৃত্বত গঠন হৈছিলে, সেই চৰকাৰখনে 13 মাহ অতিক্ৰম কৰিছিল। সেই চৰকাৰখনৰ সহযোগী, অন্যতম সহযোগী দলকেইটা আছিল শিৱসেনা, শিৰোমণি আকালী দল আৰু দক্ষিণৰ জয়ললিতাৰ নেতৃত্বত এ আই এ ডি এম কে বিশেষ কাৰণত ছাপৰ্ট উইথড্ৰ কৰিলে। আৰু যিহেতু বিজেপিৰ হাতত এককভাৱে 182খন আসন আছিল আৰু বেজিক নাম্বাৰ 272, গতিকে জয়ললিতাই সমৰ্থন উইথড্ৰ কৰাৰ পিছত, ছাপৰ্ট উইথড্ৰ কৰাৰ পিছত, সমৰ্থন প্ৰত্যাহাৰ কৰাৰ পিছত বাজপেয়ীয়ে মেজিক নাম্বাৰ স্পৰ্শ কৰাৰ পৰিস্থিতিত তেওঁ আহিব নোৱাৰিলে, চৰকাৰৰ পতন হ'ল। কিন্তু দেশত যেতিয়া এক সংকট চলি আছিলে, সেই সংকটৰ মোকাবিলা বাজপেয়ীৰ নেতৃত্বত কেয়াৰটেকাৰ চৰকাৰখনে কৰিবলগীয়া হ'ল। মে'ৰ 26 তাৰিখে ভাৰতবৰ্ষই আনুষ্ঠানিকভাৱে পাকিস্তানৰ সৈতে যুদ্ধ ঘোষণা কৰিলে, যি বা যাক আমি অপাৰেশ্যন বিজয় বুলি কওঁ। আৰু ভাৰতবৰ্ষৰ সেনাবাহিনীৰ যি পৰাক্ৰম, সেই পৰাক্ৰম প্ৰতিফলিত হ'ল এইখন যুদ্ধত। ভাৰতবৰ্ষৰ সেনাবাহিনীয়ে সেই পাহাৰৰ শিখৰকেইটাক পাকিস্তানৰ দখলৰ পৰা মুক্ত কৰিলে। পাকিস্তানৰ লাইট ইনফেণ্ট্ৰীৰ পৃষ্ঠপোষকতাত সন্ত্ৰাসবাদীয়ে সেইবোৰ দখল কৰিছিল আৰু বহুকেইটা পাহাৰৰ শিখৰ লাইট পাকিস্তানৰ নৰ্দাৰ্ণ লাইট ইনফেণ্ট্ৰীৰ দখলতো আছিলে। সেই সময়ত ক্ষোভিত বাজপেয়ীয়ে এখন পত্ৰ লিখিছিল মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিলৈ আৰু কৈছিলে যিকোনো প্ৰকাৰে ভাৰতবৰ্ষই সেই শিখৰকেইটা মুক্ত কৰাব আৰু তেতিয়ালৈকে কিন্তু পাৰমাণৱিক শক্তি ব্যৱহাৰ কৰাৰ অৱকাশ অহা নাছিল। ভাৰতবৰ্ষৰ সেনাই পৰাক্ৰম প্ৰদৰ্শন কৰি সন্ত্ৰাসবাদীক সেই বা পাকিস্তানৰ সেনাবাহিনীক সেই শিখৰকেইটাৰ পৰা পিছ হুহুকিবলৈ বাধ্য কৰালে। পাকিস্তানৰ সেনাবাহিনী যিকেইটা পিকত বা পাহাৰৰ শিখৰত অধিষ্ঠিত হৈ আছিল, সেইকেইটা শিখৰৰ পৰা তেওঁলোকে এডভান্টেজিয়াছ পজিশ্যনত আছিলে, কাৰণ তেওঁলোক ওপৰত আছিলে। ভাৰতবৰ্ষৰ সেনাবাহিনীয়ে তলৰ পৰা আক্ৰমণ কৰিবলগীয়া হৈছিলে। ওপৰৰ পৰা পাকিস্তানৰ সেনাবাহিনীয়ে অনাধিকৃতভাৱে দখল কৰি থোৱা সেই স্থানৰ পৰা এটা যদি শিলো পেলাই দিয়ে, সেই শিলটোৱেও যথেষ্ট ক্ষতি কৰিছিল ভাৰতীয় সেনাবাহিনীৰ। তৎসত্ত্বেও কিন্তু পৰাক্ৰম কৌশলৰ যোগেদি ভাৰতবৰ্ষৰ সেনাবাহিনীয়ে কাৰ্গিল সম্পূৰ্ণৰূপে পাকিস্তানৰ কুদৃষ্টিৰ পৰা কায়িকভাৱে আৰু মানসিকভাৱেও মুক্ত কৰালে। পাকিস্তানৰ লাইট ইনফেণ্ট্ৰীয়ে হওক, লাইট ইনফেণ্ট্ৰীৰ সদস্য সেনা জোৱানেই হওক বা সন্ত্ৰাসবাদীকেই হওক, সকলোকে বাধ্য কৰালে এল অ' চি পাৰ হৈ পাকিস্তান অকুপাইড কাশ্মীৰত প্ৰৱেশ কৰাবলৈ। কিন্তু ভাৰতবৰ্ষই নীতিগতভাৱে সেইবাৰ লাইন অফ কণ্ট্ৰল পাৰ নকৰিলে, মাথো লাইন অফ কণ্ট্ৰলৰ সিপাৰলৈ খেদি পঠিয়ালে পাকিস্তানী সেনাক আৰু পাকিস্তানৰ পৃষ্ঠপোষকতাত অহা সন্ত্ৰাসবাদীক। এক পৰিপক্ক ৰাজনীতিৰ পৰিচয় দিলে অটল বিহাৰী বাজপেয়ী, আৰু সেই কথা তেওঁ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰীলৈ যিখন পত্ৰ ৰাষ্ট্ৰপতিলৈ যিখন পত্ৰ প্ৰেৰণ কৰিছিল, সেই পত্ৰত উল্লেখ কৰিছিলে আমাৰ এল অ' চি পাৰ কৰাৰ বা এল অ' চি পাৰ কৰি পাকিস্তানৰ এটা অংশ এই মুহূৰ্তত দখল কৰাৰ কোনো অভিপ্ৰায় নাই, কিন্তু আমাৰ ভাৰতবৰ্ষৰ এটা অংশ পাকিস্তানে অনাধিকৃতভাৱে দখল কৰাটো আমি কেতিয়াও সহ্য নকৰোঁ, সম্পূৰ্ণ শক্তি ব্যৱহাৰ কৰি সেইকেইটা
সেই স্থান আমি পাকিস্তানৰ দখলৰ পৰা মুক্ত কৰাম। বাজপেয়ীৰ এই অংগীকাৰ বাস্তৱলৈ পৰিৱৰ্তিত হ'ল, ৰূপান্তৰ হ'ল আৰু ভাৰতবৰ্ষৰ সেইকেইটা অঞ্চল পুনৰ ভাৰতবৰ্ষলৈ ঘূৰি আহিল। আমি পাকিস্তানৰ পাৰমাণৱিক শক্তি পৰীক্ষাৰ কথা কৈ আছিলোঁ। আজিৰ দিনটোত যি বাতৰি আহিছে, শিৰোনাম দখল কৰিছে যি বাতৰিয়ে, পাৰভেজ মুশ্বাৰাফে কিছু কথা মানিছে, পাকিস্তানৰ যে ভুল হৈছিলে আৰু পাকিস্তানে যে লাহোৰ ঘোষণা পত্ৰ উলংঘা কৰি ভাৰতবৰ্ষত এনেধৰণে অনাধিকৃতভাৱে প্ৰৱেশ কৰিছিল সেই কথা মানি লৈছে। তাৰ লগতে তেওঁ আৰু এটা কথা কৈছে, পাকিস্তানে যাতে পাৰমাণৱিক শক্তিৰ পৰীক্ষা নকৰে তাৰ কাৰণে মাৰ্কিন যুক্তৰাষ্ট্ৰই পাকিস্তানক $5 বিলিয়ন দিব বিচাৰিছিল, কিন্তু সেই টকা নৱাজ শ্বৰীফে গ্ৰহণ নকৰিলে বুলি তেওঁ ক'ব খোজে। সেয়া হৈছে বুৰঞ্জীৰ পৃষ্ঠা, আজিৰ পৰা 25 বছৰৰ আগৰ বুৰঞ্জীৰ কেইটামান পৃষ্ঠাৰ লুটি আমি আলোকপাত কৰিবলৈ চেষ্টা কৰিলোঁ। কিন্তু মূল প্ৰসংগটোলৈ আহোঁ, পাকিস্তানৰ শাসক দলৰ মুৰব্বী নৱাজ শ্বৰীফে, তেওঁৰ ভাতৃ পাকিস্তানৰ প্ৰধানমন্ত্ৰী, তেওঁ মানি লৈছে পাকিস্তানে ভুল কৰিছিল, যি ভুলৰ উপলব্ধি কিন্তু সমগ্ৰ বিশ্বই তেতিয়াই কৰিছিলে। লাহোৰলৈ এখন বাছত বন্ধুত্বৰ বাৰ্তা লৈ, মৈত্ৰী বাৰ্তা লৈ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী গৈছে লাহোৰলৈ, লাহোৰ ডিক্লেৰেশ্যন ছাইন কৰিছে। এমাহৰ পিছতে ভাৰতবৰ্ষই খবৰ পাইছে অনাধিকৃতভাৱে পাকিস্তানৰ কিছু সেনা আৰু সন্ত্ৰাসবাদী ভাৰতবৰ্ষত প্ৰৱেশ কৰিছে। প্ৰৱেশ কৰাই নহয়, ভাৰতবৰ্ষৰ বহুকেইটা পাহাৰৰ শিখৰ তেওঁলোকৰ দখলত আছে। গতিকে ই এক বিশ্বাসঘাতকতা, তেতিয়াই ভাৰতবৰ্ষই কৈছিলে ই এক বিশ্বাসঘাতকতা। যি বিশ্বাসঘাতকতাৰ কথা সেইজন নৱাজ শ্বৰীফে, যিজন সেই সময়ত প্ৰধানমন্ত্ৰী আছিলে, সেইজনে স্বীকাৰ কৰিছে। অৰ্থাৎ সেই সময়ত প্ৰধানমন্ত্ৰীগৰাকীৰ নিয়ন্ত্ৰণত পাকিস্তানৰ সেনাবাহিনী নাছিলে আৰু পাকিস্তানত কেতিয়াও সেনাবাহিনী প্ৰধানমন্ত্ৰীৰ বা ৰাজনৈতিক যি শাসক, সেইসকলৰ দখলত কেতিয়াও নাথাকে। আৰু সেয়াই সেই সময়ত প্ৰতীয়মান হৈছিল। নিজাববীয়াকৈ চুৱমতভাৱে পাৰভেজ মুশ্বাৰাফে, সেনাৰ মুৰব্বীগৰাকীয়ে সেই সিদ্ধান্ত গ্ৰহণ কৰিছিল বুলি নৱাজ শ্বৰীফে বিভিন্ন সময়ত কয়। আৰু এতিয়া তেওঁ মানি লৈছে সেয়া পাকিস্তানৰ এক হিমালয়ান ব্লাণ্ডাৰ আছিলে, এক ডাঙৰ ভুল আছিলে। আৰু সেই ভুলৰ যোগেদি, সেই কাৰ্যৰ যোগেদি, সেই পদক্ষেপৰ যোগেদি পাকিস্তানে সেই যি চুক্তি, সেই যি ডিক্লেৰেশ্যন, লাহোৰ ডিক্লেৰেশ্যন, সেই লাহোৰ ডিক্লেৰেশ্যন উলংঘা কৰিছিল। এক ডাঙৰ খবৰ। আৰু প্ৰাসংগিক প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষত এখন নতুন চৰকাৰ গঠন হোৱাৰ পূৰ্বে পাকিস্তানৰ শাসক দলৰ মুৰব্বীজনে এই মন্তব্য কিয় কৰিছে? তেওঁ বিচাৰিছে নেকি ভাৰতবৰ্ষৰ সৈতে, ভাৰতবৰ্ষৰ নতুন চৰকাৰখনৰ সৈতে এক বন্ধুত্বপূৰ্ণ সম্পৰ্ক বিচাৰিছে নেকি? কাশ্মীৰৰ বিষয়টোতো আছেই, দুয়োখন দেশৰ মাজত সংঘাতৰ সূত্ৰপাত হোৱা এক অন্যতম বিষয়। আৰু ভাৰতবৰ্ষ ইতিমধ্যে বিভিন্ন মঞ্চত একাধিকবাৰ স্পষ্ট কৰি দিছে, পাকিস্তানে যিখন কাশ্মীৰ দখল কৰি ৰাখিছে সেই কাশ্মীৰখন ভাৰতবৰ্ষৰ অবিচ্ছেদ্য অংগ। পাকিস্তানে পঞ্চমখন ৰাজ্য বুলি যি স্থানক ঘোষণা কৰিছে, গিলগিত বেল্টিস্তান ভাৰতবৰ্ষৰ অন্যতম অংশ। পাকিস্তানে যি অংশ কাশ্মীৰৰ চীনক দি দিলে এখন চুক্তিৰ যোগেদি 1963 চনত, ট্ৰান্স কাৰাকোৰাম পাছ, সেই ট্ৰান্স কাৰাকোৰাম পাছো ভাৰতবৰ্ষৰ এক অবিচ্ছেদ্য অংগ। চাইনাই যি কাশ্মীৰ দখল কৰি ৰাখিছে, আকচাই চীনো ভাৰতবৰ্ষৰ অবিচ্ছেদ্য অংগ বুলি ভাৰতবৰ্ষই বিভিন্ন আন্তঃৰাষ্ট্ৰীয় মঞ্চ বা সদনৰ মজিয়াতো প্ৰস্তাৱ গৃহীত কৰি সেই কথাই স্পষ্ট কৰি থৈছে। তেনে এক পৰিপ্ৰেক্ষিতত ভাৰতবৰ্ষত ভোট গণনা হোৱাৰ পূৰ্বে, নতুন এখন চৰকাৰ গঠন হোৱাৰ পূৰ্বে, পাকিস্তানৰ শাসক দলৰ মুৰব্বীৰ এই মন্তব্য যথেষ্ট তাৎপৰ্য বহন কৰিছে। প্ৰিয় দৰ্শক, আপোনালোকৰ মন্তব্য কি? আপোনালোকে কি ভাবে? পাকিস্তানে কি বিচাৰিছে বুলি আপোনালোকে ভাবে? বা পাকিস্তানৰ মুৰব্বী, শাসক দলৰ মুৰব্বীগৰাকীয়ে এনে মন্তব্য কিয় কৰিলে বুলি আপোনালোকে ভাবে? আমাক জনাওক, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব পাৰে, বিশ্লেষণ কেনে পালে জনাব, পৰৱৰ্তী সময়ত আমাৰ পৰা কি ধৰণৰ বিশ্লেষণ বিচাৰে সেই কথাও জনাব। আমাৰ সৈতে সংযুক্ত হওক, আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ মন্তব্য কৰক। আৰু তাৰ সমান্তৰালকৈ এনেধৰণৰ খবৰ আৰু লগতে নিৰ্বাচনৰ সকলো খা খবৰৰ কাৰণে, ভোটগণনাৰ সকলো খা খবৰৰ কাৰণে চাই থাকক নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।